বিজেপিত ওলাইছে ছদ্মবেশী নেতা কর্মী। আমাৰতো ছদ্মবেশী থাকিব দুই এক, আৰু সেনেকৈ দুই এক গম পাইছো, কিন্তু সেইবিলাক এই ধৰণৰ ছদ্মবেশী নহয়, সেইবিলাক এটা বেলেগ কাৰণ, বেলেগ কাৰক আছে, এইবিলাক কথা ক'ব নোৱাৰি। দৰং ওদালগুৰিত ছদ্মবেশী বিজেপিয়ে ক্ষতি কৰিছিল দিলীপ শইকীয়াৰ। বিজেপিৰ মাজত দুই একে হয়তো প্ৰতিষ্ঠান দুয়োটি ক্ষেত্ৰত দুই একে অসন্তুষ্ট হ'ব পাৰে। ছদ্মবেশী বিজেপিয়ে ভোট দিলে বিপিএফক। বিজেপিৰ মাজৰ পৰা ঠিক নহয়, বিজেপিৰ মাজৰ পৰা তেনেকৈ হোৱা নাই, কাৰণ মই নিজে যিহেতু আছো বিজেপিৰ মাজৰ পৰা হোৱা নাই, হয়তো কোনোবা কোনোবা আমাৰতো ছদ্মবেশী থাকিব দুই এক। লোকসভা নিৰ্বাচন হৈ যোৱাৰ লগে লগে এতিয়া ৰাজনৈতিক নেতাসকলে আৰম্ভ কৰিছে অংক, কিন্তু বহু সময়ত বিচাৰ বিবেচনা হিচাপ নিকাচ কৰোঁতে বহুতৰে অংক হৈছে জংক পংক। জয়ী হ'ব বুলি ভবা বহু প্ৰাৰ্থীৰ এতিয়া কৰা অংকত হাৰিব বুলি উত্তৰ ওলাইছে। তেনে এজন প্ৰাৰ্থী হৈছে দৰং ওদালগুৰিৰ দিলীপ শইকীয়া, কাৰণ সমষ্টিটোত বিজেপিৰে বহু নেতা কৰ্মী হেন ভোট দিলে বিপিএফক, আৰু এই কথা স্বীকাৰ কৰিছে বিজেপিৰ এজন বিধায়ক পৰমানন্দ ৰাজবংশীয়ে। দৰং ওদালগুৰি ক্ষেত্ৰত কিন্তু বেছিকৈ অকণমান মূৰগুচক কথা ওলাইছে, আৰু আমাৰ বড়োসকলে ভোট দিয়া নাই বুলি এটা তেওঁলোকৰ ওপৰত এটা অপবাদ জাপি দিয়া হৈছে, আৰু প্ৰকৃতাৰ্থত যিসকল বড়ো বিজেপি তেওঁলোককো মানে কটাক্ষ কৰা হৈছে, সেইটো কথা কিন্তু সঁচা নহয়। পৰমানন্দ ৰাজবংশীৰ মতে এচাম ছদ্মবেশী বিজেপিয়ে ভোট দিলে বিপিএফক, লগতে ক্ষতি কৰিলে দলটোৰ। এইসকলক 4 জুনৰ পিছত কৰা হ'ব চিনাক্তকৰণ। ছদ্মবেশী হ'লেতো আমি ধৰা পৰিম, আমাৰ ধৰা পৰিব কেতিয়া, যিদিনাখন আমাৰ মানে ভোটটো প্ৰতিটো বুথতে কিমান কিমান ভোট, এইবাৰ আমাৰ আটাইতকৈ ডাঙৰ শক্তিটো হৈছে আমি বুথকহে বিশ্বাস কৰিম, আৰু বুথৰ মানুহক কিন্তু শক্তিশালী কোনো ছদ্মবেশীয়ে ইমান তলাব নোৱাৰে, কাৰণ লগে লগে আমি গম পাই যাম। আনহাতে আন এজন ৰহস্যজনক প্ৰাৰ্থী দুলু আহমেদে কৰা সমীক্ষাত ধৰা পৰিছে তেওঁ হেনো হাৰিব। 9 লাখ ভোট ভাগ হ'ব দুলু, মনোৰঞ্জন আৰু দিব্যায়নৰ মাজত। দুলু আহমেদে এক প্ৰকাৰ জয়ী ঘোষণা কৰিলে অগপ প্ৰাৰ্থীক। বাকী 3গৰাকী তেনেকুৱা মনোৰঞ্জন তালুকদাৰ, কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী আৰু মোৰ, আমাৰ 3গৰাকী ভোটৰ মাজত সেই 9 লাখ ভোটটো একদম এইটোৱে সমীক্ষা আৰু। মই আজি জয় পৰাজয়ৰ কথা নকম, নিৰ্বাচনৰ আগমুহূৰ্তলৈ মোৰ কথাবিলাক ধৰি লওক নিৰ্বাচন কেন্দ্ৰিক আছিল, কিন্তু এতিয়া যিহেতু মই আকৌ কৈছোঁ যে EVMত বন্দী হৈ গ'ল, তাত যিটো হ'ব এটা নিৰ্বাচন খেলি যদি এটা আইডিয়া ক'ব পাৰি, এই 9 লাখ ভোটটো যদি সমানে বিভাজন হৈছে তেনেহ'লে ফণীভূষণ জিকিব। আনহাতে দুলু আহমেদে নিজৰ ৰাজনৈতিক শত্ৰু এইবাৰ নিৰ্বাচনত জয়ী হ'ব বুলি কৰিলে ঘোষণা। ইমান দিনে লম্ফজম্ফ কৰি অহা দুলু আহমেদৰ মতে ধুবুৰীত জয়ী হ'ব ৰকিবুল হুছেইন। একেবাৰে স্পষ্ট 4 জুনততো গম পাব, মই আৰু এতিয়া নকওঁ যে ৰকিবুল হাৰি যাব বুলি, এটা ভাল ফাইট এটা হৈছে। অৱশ্যে ইয়াৰ কাৰণ ৰকিবুল হুছেইন নহয় কংগ্ৰেছে, ধুবুৰীত কংগ্ৰেছৰ পৰা কুকুৰালিয়ে খেলিলেও জিকিলেহেঁতেন। নাই আচ্ছা, সঁচাটো সঁচাই মই আজি নক'লোঁ, 4 তাৰিখৰ ৰিজাল্টটোত আপোনালোকে দেখিবলৈ পাব যে ধুবুৰীত যিটো আমি ভাবি আছিলোঁ সেই ভাবাটো লাষ্ট 2-3 ৰাতিত অকণমান উল্টা হৈছে। মানে বদৰুদ্দিন আজমল মুখ্যমন্ত্ৰীৰ এজেণ্ট, বিজেপিক সহায় কৰিছে বুলি সংখ্যালঘু হেৰিত এটা মেছেজ গুচি গৈছে, যাৰ বাবে তাত ৰকিবুল বুলি নহয়, তাত চুকুৰালিকো যদি কংগ্ৰেছৰ প্ৰাৰ্থী দিলে হয় তেওঁ জিকিলে হয়। ভিডিঅ' জাৰ্নেলিষ্ট জিতু তালুকদাৰৰ সৈতে মাধৱ দাসৰ ৰিপৰ্ট, DY365।